বোমাকাণ্ডত থৰকাচুটি হেৰাইছে আৰক্ষীৰ। উজনিত এখনৰ পাছত আনখন বৈঠক শীৰ্ষ আৰক্ষীৰ। বোমাকাণ্ডৰ ৰহস্য ভেদ কৰিবলৈ ডিব্ৰুগড়ত এছ ডি জি পি হৰমিত সিঙৰ লগতে আই জি পি পাৰ্থসাৰথী মহন্তৰ ৰুদ্ৰদাৰ বৈঠক। ডিব্ৰুগড় গেছকেকাৰ প্ৰকল্পত অনুষ্ঠিত বৈঠকত উপস্থিত আছে ডিব্ৰুগড়, তিনিচুকীয়া, শদিয়া, ধেমাজি আৰু লখিমপুৰৰ আৰক্ষী অধীক্ষকৰ লগতে সেনা আৰু চোৰাংচোৱাৰ একাধিক বিষয়া। কোনে কেনেকৈ ক'ৰ পৰা বোমা সৰবৰাহ কৰি সংস্থাপন কৰিলে তাৰ আঁতিগুৰি উদ্ধাৰ কৰিবলৈ প্ৰতিজন বিষয়াক কঠোৰ নিৰ্দেশ এছ ডি জি পি হৰমিত সিঙৰ। ইতিমধ্যে বোমা সংস্থাপিত কৰা প্ৰতিটো ঘটনাত গোচৰ ৰুজু কৰি তদন্তৰ বাবে গঠন কৰা হৈছে বিশেষ তদন্তকাৰী দল। ৰাইজৰ নিৰাপত্তা আৰু সুৰক্ষা সুনিশ্চিত কৰি দুনাই এনে ঘটনা ৰোধ কৰিবলৈ সকলো ব্যৱস্থা লোৱাৰ দাবী এছ ডি জি পি হৰমিত সিঙৰ। য'ত য'ত পোৱা হৈছে তাত এছ আই টি ফৰ্ম কৰা হৈছে। এছ আই টি বিলাকত এছ পি নিজৰ নিজৰ ডিষ্ট্ৰিক্টত চুপাৰভাইজ কৰি আছে, গুৱাহাটীত হ'লেতো ডি চি পি আৰু চি পি কৰি আছে, গেজেটেড অফিচাৰ আৰু ডি এছ পি ৰেংক ইনভেষ্টিগেটিং অফিচাৰ আছে। প্ৰথমটো হ'ল যে ইনভেষ্টিগেশ্যনৰ অলপ কথা পতা হ'ল। নাম্বাৰ টু, ৱাট ইজ দ্য ৱে ফৰৱাৰ্ড, বিকজ আমাৰ বেচিক টাৰ্গেটটো কি আছে, চিকিউৰিটি এণ্ড ছেফটি অফ দ্য ষ্টেট এণ্ড ইটছ পিপল। চ' ছেফটি এণ্ড নিৰাপত্তা দিয়াৰ কাৰণে আমাক কি কৰিব লাগে, আমি যদি কিবা নতুন ষ্টেপ ল'ব লাগে আমাক কেনেকৈ আগবাঢ়িব লাগে, এইটো কাৰণে আজি সভা পতা হৈছে। আনফালে এছ ডি জি পি হৰমিত সিঙৰ শিৱসাগৰ ভ্ৰমণৰ সময়তে আৰক্ষীৰ জালত পৰিছে চাৰি যুৱক। শিৱসাগৰৰ দ্বিতীয় অফিচ আৰু বিজি ৰোডত দুটাকৈ বোমা সংস্থাপন কৰাৰ সন্দেহত আৰক্ষীয়ে আটক কৰিলে মিণ্টু চেতিয়া, অমিৰ আহমেদ, বিদ্যুৎ বৰুৱা আৰু ৰাজীৱ কলিতা নামৰ চাৰি যুৱকক। ডিমৰ পৰা মিণ্টু চেতিয়াক আটক কৰাৰ বিপৰীতে চৰাইদেউৰ পৰা আটক কৰা হৈছে অমিৰ আহমেদ আৰু বিদ্যুৎ বৰুৱাক। বিপৰীতে ডিব্ৰুগড়ত আৰক্ষীৰ জালত পৰিছে ৰাজীৱ কলিতা। অধিক তথ্যৰ সন্ধানত আটকাধীন চাৰি যুৱকক জেৰা চলাই আছে বিশেষ তদন্তকাৰী আৰক্ষীয়ে। আমুকে কৈছে আছে আৰু তামুকে কৈছে নাই, নহ'ব, য'ত উদ্ধাৰ হৈছে তাত কেছ লোৱা হৈছে। ইটছ এজ চিম্পল এজ দেট। বেচিক ইছ্যু ইজ দেট আমাক চবক নিজে চিন্তা কৰিব লাগে যে ৰাইজক নিৰাপত্তা দিয়া আৰু ৰাইজক ছেফটি ৰখাটো আমাৰ কাম, কিন্তু ৰাইজক ক্ষতি দিবলৈ যদি কোনোবা ওলায় তেতিয়া আমিতো আমাৰ একশ্যন ল'বই লাগিব। কেৱল শিৱসাগৰ আৰু ডিব্ৰুগড়েই নহয়, বোমাকাণ্ডক লৈ তৎপৰ হৈছে নগাঁও, লখিমপুৰ আৰু নলবাৰী আৰক্ষী। বোমা সংস্থাপিত কৰাৰ সন্দেহত নলবাৰী আৰক্ষীয়ে জেৰা চলাইছে ডেৰশৰো অধিক প্ৰাক্তন আলফা সদস্যক। অৱশ্যে গ্ৰেপ্তাৰ নকৰাকৈ নলবাৰী আৰক্ষীয়ে মোকলাই দিলে আটক কৰা প্ৰতিজন প্ৰাক্তন আলফাক। নগাঁওতো আৰক্ষীয়ে মোকলাই দিছে বোমাকাণ্ডৰে জড়িত থকাৰ সন্দেহত সোধপোছ কৰা ঊনৈছজন যুৱকক। বিপৰীতে লখিমপুৰত আৰক্ষীয়ে মোকলাই দিয়া নাই দুদিন পূৰ্বে আটক কৰা দুই কিশোৰক। একাদশ শ্ৰেণীত অধ্যয়ন কৰি থকা দুই ধৃত কিশোৰৰ মোবাইলত আলফা স্বাধীনৰে যোগাযোগ থকাৰ তথ্য লাভ কৰিছে লখিমপুৰ আৰক্ষীয়ে। স্বাধীনতা দিৱসৰ দিনা ৰাজ্যৰ 25 ঠাইত আলফা স্বাধীনে বোমা সংস্থাপিত কৰা ঘটনাই গৃহ বিভাগৰ চৰম ব্যৰ্থতা উদগাই দিয়া বুলি দাবী কৰিলে যোৰহাটৰ সাংসদ গৌৰৱ গগৈয়ে। এই কাণ্ডৰে আলফা স্বাধীনে আৰক্ষী আৰু চৰকাৰৰ মুখত ছাই সনা বুলিও মন্তব্য কৰিলে গৌৰৱ গগৈয়ে। বোমাই নকওঁ, সন্দেহজনক বস্তুটো বিভিন্ন ঠাইত ৰাখিব পাৰিলে এনেকুৱা ডাঙৰ এটা মেছেজ তেওঁলোকে দিছে, তো গৃহ বিভাগ কি কৰি আছিলে, মুখ্যমন্ত্ৰী কি কৰি আছিলে, আৰক্ষীয়ে কি শুই আছিলে নেকি, এনেকুৱা যে এই এই যে প্লেনিং ইয়াৰ পৰা ক'ত লৈ যাম, তাৰ পৰা ক'ত লৈ যাম, ক'ত থ'ম, কেনেকৈ থ'ম, একোৱে গম নাপালে। তো সেইটোৱে প্ৰমাণ কৰে যে আজি গৃহ বিভাগ কিমান ব্যৰ্থ। স্বাধীনতা দিৱসত ৰাজ্যৰ 25 স্থানত বোমা সংস্থাপন কৰাৰ ঘটনাৰ কপনীয়ে অসম আৰক্ষীৰ লগতে প্ৰভাৱিত কৰিছে ৰাজ্যৰ ৰাজনীতিক। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।